সি ইউপিপিএল দলন যিনি কিভাবে ডাঙৰ সুফলতা হৈছে আজিৰ তাৰিখত মই কব বিচাৰিছো, বিটিআৰ অঞ্চলত সকলো মানুহ মুখলৈ হাঁহি ঘূৰাই আহিছে, এইটোৱে সবচে ডাঙৰ সফলতা বুলি মই কব বিচাৰো। আজি সময় আহিছে, ভাৰতবৰ্ষ স্বাধীনতাৰ 70 বছৰ হল, এই সময়টো আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অমৃতকাল বুলি কৈছে। এই অমৃতকালত প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ভাৰতবৰ্ষখন বিকশিত দেশ হিচাপে গঢ়িব বিচাৰিছে। এই বিকশিত দেশত বিটিআর অঞ্চল পিছ পৰি থাকিব নোৱাৰে। প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ প্ৰত্যেকটো আঁচনি আমি ইয়াত 100% ইমপ্লিমেণ্ট কৰাৰ কাৰণে কাউন্সিল চৰকাৰে সিদ্ধান্ত লৈছে। মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে অসমখন ভাৰতত উন্নত ৰাজ্য হ'ব লাগিব। আমাৰ বিটিআর অঞ্চলৰ 5খন ডিষ্ট্ৰিক্টতো অসমৰ উন্নয়নৰ লগত আমি একেলগে আগবাঢ়ি যাব পাৰোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেনেকৈ আমাক প্ৰত্যেকটো খোজত সহায় কৰি আছে, এতিয়া আমি সকলো বিটিআর অঞ্চলৰ ৰাইজে আমি সকলো একত্ৰিত হৈছো যে আহি থকা সময়ত আমি সকলোৱে মানে একত্ৰিত হৈ পেলাই এই আঁচনিবিলাক ৰূপায়ণ কৰিব লাগিব। যোৱা 9 বছৰত যিসকলে আমাৰ দলত কাম কৰি বহুত কষ্ট কৰিলে, যিসকলে আমাৰ দলত কাম কৰি বিভিন্ন সমস্যাত ভুগিব লগা হ'ল, এই সকললৈ মই ধন্যবাদ জনাইছো আৰু ক্ষমা বিচাৰিছো। অনাগত দিনত আমাৰ আজিৰ প্ৰজন্মই ভাল এটা পৰিৱেশ, সুন্দৰ এটা বিটিআৰ গঢ়াৰ কাৰণে আমি চিন্তা কৰিব লাগিব। আৰু ৰাজনৈতিক চিন্তাটো আপোনাৰ হাতত, আপুনি কেনেকুৱা ৰাজনীতি বিচাৰে, ইয়াত হত্যা হিংসা দমন নীতি বিচাৰে না আমাৰ মৰম স্নেহ বিশ্বাসৰ ৰাজনীতি বিচাৰে, এই পৰিৱেশবিলাক আমি নিজে কৰিব লাগিব। সেইকাৰণে শ্ৰদ্ধা ৰাইজ, আজি প্ৰতিষ্ঠাৰ দিনত মই আপোনালোকক সকলোকে ধন্যবাদ জনাইছো। ইউ পি পি এলৰ আমাৰ সকলো মেম্বাৰ, সকলো সদস্য, সকলো নেতৃবৃন্দ, আমাৰ এম পি, মন্ত্ৰী, এম এল এ, ই এম, এম চি এল এ যিমান আছে, আমাৰ চেয়াৰমেন সকলক সকলোকে অনুৰোধ কৰিছো, আমি সকলো বিটিআৰ অঞ্চলৰ আমাৰ মা দেউতা দাদা ভাই সকলক আগুৱাই নিয়াৰ কাৰণে কাম কৰিব লাগিব। ইয়াত দুৰ্নীতি অপশাসন যাহাতে হ'ব নোৱাৰে, ইয়াত পুনৰ হিংসা হ'ব নোৱাৰে, আমাৰ মাজত ঘৃণাৰ বীজ যাহাতে কোনো সিঁচিব নোৱাৰে, ইয়াৰ কাৰণে আমি সকলো একত্ৰিত হৈ আগবাঢ়ি যাব লাগিব।